আজি মই এগ কাৰী বনাব লৈছোঁ আৰু মই অলপ বেলেগ ধৰণে এগ কাৰীটো বনাম। এতিয়া ইয়াত ব্যৱহাৰ কৰিছোঁ মই পিঁয়াজ, বিলাহী, কেঁচা জলকীয়া, শুকান জলকীয়া আৰু আদা, নহৰু। এতিয়া মই মছলাত ব্যৱহাৰ কৰিছোঁ পাঁচফোৰণ, ধনিয়া পাউডাৰ, হালধি পাউডাৰ আৰু কস্তুৰী মেথি, তেজপাত দুটা আৰু অলপমান গৰম মছলা লৈছোঁ। এতিয়া মই এটা ডিম লৈছোঁ আৰু ডিমটো মই ভালদৰে ভাঙি ল'ম। কাৰণ মই এইটো আমলেট বনাম, সেইকাৰণে মই এতিয়া ইয়াত দিম পিঁয়াজ। পিঁয়াজটো মই মিহি মিহিকৈ কুটি লৈছোঁ আৰু মই ইয়াত দিম গোটা জলকীয়া, কেঁচা জলকীয়াও লৈছোঁ মই। কেঁচা জলকীয়াখিনি কাটাৰ পিছত এতিয়া মই ইয়াত দিম হালধি দিম আৰু লগতে মই ইয়াত নিমখ দিম আৰু মই ভালকৈ গোটেইখিনি মিহলি কৰি ল'ম যাতে নিমখ। এতিয়া মই টেৱাখনত গৰম তেলখিনিত আমলেটটো দি দিছোঁ আৰু মই আমলেটটো বনাই ল'ম এতিয়া। যিহেতু মই 3টা ডিম লৈছিলোঁ সেইকাৰণে মই 3খনেই আমলেট বনাম আৰু কাটি দিলেও পাৰে আপোনালোকে। কাটি দিলে বেছি ভাল হ'ব আৰু আমলেটটো নহ'লে ডাঙৰ হৈ থাকিলে ভাল নহ'ব আৰু। এতিয়া মই আমলেটটো ফাৰ্ষ্টে বনাই লওঁ। এতিয়া মই তেলখিনি গৰম কৰি লৈছোঁ আৰু গৰম কৰি ইয়াত মই তেজপাত দুখিলাও দি দিছোঁ। তেলখিনি আৰু অলপ গৰম হ'লে এৰি দিম। এতিয়া মই ইয়াত দিম শুকান জলকীয়া আৰু কেঁচা জলকীয়া দিম। সেইখিনি মই ভালকৈ অলপ সময় ভাজি ল'ম। এতিয়া মই এইখিনি ভাজা হোৱাৰ পিছত মই এতিয়া ইয়াত কাটি থোৱা পিঁয়াজখিনি দিম। কাটি থোৱা পিঁয়াজখিনি, বিলাহীখিনি আৰু আদা নহৰুখিনি, গোটা গৰম মছলাখিনিও দি দিম আৰু কাটি থোৱা মই আদা নহৰুখিনি দি মই ভালকৈ ভাজি ল'ম। আৰু ইয়াত মই নিমখো দিম। এইখিনি ভাজি মই পেষ্ট কৰিম যিহেতু সেইকাৰণে মই এইখিনি অলপ ভাজি লৈছোঁ। মই ভালকৈ ভাজি ল'ম। ইয়াত মই হালধি দিলোঁ যিহেতু মছলাখিনি দেখিছিলে সেইখিনি মই ইয়াত দি দিলোঁ গোটেইখিনি। এতিয়া মই এইখিনি ভালকৈ ভাজি লৈছোঁ। মই এইখিনি গলিব নিদিওঁ যিহেতু মই এইখিনি মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। সেইকাৰণে মই এইখিনি অলপ ঠাণ্ডা হ'বৰ কাৰণে এৰি দিম। এতিয়া মই নিমখ দিছোঁ। এইখিনি ভাজা হোৱাৰ পিছত মই প্লেটখন লৈ কাঢ়ি লৈছোঁ আৰু এইখিনি মই অলপ সময় ঠাণ্ডা হ'বৰ কাৰণে এৰি দিম। এতিয়া মই মছলাখিনি মিক্সিত গ্ৰাইণ্ড কৰি লৈছোঁ। পাতি লোৱা কেৰাহীটোত গৰম তেলখিনিত মছলাখিনি দি দিম। যিখিনি মই মিক্সিত পিচি লৈছিলোঁ সেইখিনি মই তেলত দি দিছোঁ। এতিয়া মই মছলাখিনি ভালদৰে ভাজি হোৱাৰ পিছত ইয়াত মই অলপ গৰম পানী দি দিছোঁ। যিহেতু মই এইখিনি বেছি পনীয়া নকৰোঁ সেইকাৰণে মই অলপমান পানী দিয়েই গৰম কৰিছোঁ আৰু ইয়াত এতিয়া মই কাটি লোৱা আমলেটখিনিও দি দিছোঁ। এইখিনি ভালদৰে উতলি হোৱাৰ পিছতে এইখিনি আজি ৰেডি হৈ যাব। এয়া চাওক আজি আমাৰ এগ কাৰী ৰেডি হৈ গ'ল আৰু মই কৈছোঁৱেই মই বেছি পানী দিয়া নাই, মই গ্ৰেভি কৰিছোঁ। এয়া আপোনালোকেও ঘৰত বনাই খাই চাব, বহুত ভাল লাগিব খাই।